দেখিব এখন বহুত ধুনীয়া পার্কত গৈ আছো আপোনালোকে দেখিব বহুত ধুনীয়া হয় পার্কখন পার্কখন বিলৰ কিনাৰতে বনাইছে আৰু বিলতে মানে বোটিং কৰাৰ ব্যৱস্থা কৰা আছে বোটিং কৰিব পাৰে তাত গৈ বহুত ধুনীয়া হয় পার্কখন আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব আৰু জনাব কেনেকুৱা পালে পার্ক পার্কখন ডিব্ৰুগড় নিউ বলাইত আছে অলপ ভিতৰুৱা হয় বহুতে গম নাপায় এই পার্কখনৰ বিষয়ে গুগলত চাৰ্চ কৰিলে পা পাব মেপত দিয়া আছে নিউ বলাইত আছে এই পার্কখন ফুলবোৰ ইমান ধুনীয়াকৈ লগাই থৈ দিছে এনেকৈ এইবোৰ ডেকৰ কৰিছে আৰু যোনসকলে মোৰ ভিডিঅ'টো চাই আছে সেইসকলক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ভিডিঅ'বোৰ চাই ভাল পায় আৰু লাইক এটা কৰি দিব আৰু কেনেকুৱা পালে কমেণ্টত জনাই দিব ধন্যবাদ আগলৈ চাই যাওক ভিডিঅ'টো হাওয়া চলো সিরিরে।